দিছে কারণ কারণ হব পারে চান্দিপুরা ভাইরাস কি এবিধ নতুন ভাইরাস নতুন নে পূর্বে কোনোবাই ইয়ার নাম শুনিছে আসলতে আরম্ভণিতে আমি আমার দর্শকক জানা যে 2003-2004 চনমানত এই চান্দিপুরা ভাইরাসে এক প্রকার এটা ভয়ঙ্কর রূপ ধারণ করেছিল ভারত যত প্রায় 300 অধিক শিশুর মৃত্যু ঘটিছিল আর তার পিছত আকো সরসাত এই চান্দিপুরা ভাইরাস কারণ লক্ষণ সমূহ একে পাঁচটা দিনত ছগৰাকী শিশুর মৃত্যু আর এতিয়া আক্রান্তর সংখ্যা দিনক দিনে বাড়ি বাড়ি গৈ আছে নমস্কার স্বাগতম জানাইছো আমার ডিজিটাল লাইভত মই গীতাশ্রী আর এই মুহূর্তত গুজরাটত বিশেষকৈ শেহতীয়াকৈ এক প্রকার উদ্বিগ্নতার কারণ হৈ পৰা এবিধ রোগৰ বা চান্দিপুরা ভাইরাসর আতঙ্কর শেহতীয়া আপডেটখিনি আপনার বাবে লৈ আহিছো এই চান্দিপুরা ভাইরাস পোনপ্রথমবারের বাবে 1965 চনত মহারাষ্ট্রত প্রথমে ডিসকভার করা হয়েছিল বা তাতেই প্রথম চিনাক্ত করা হয়েছিল আর যে ঠাইত চিনাক্ত করা হয়েছিল সেই গাঁওখনের নামেরে এই ভাইরাসবিধর নামাকরণ করা হল কিন্তু কেনেকৈ হয় ইয়ার ইনফেকশন ইয়ার সংক্রমণ কেনেকৈ হয় বা শিশুসকলক যেহেতু ই অধিকাংশ আক্রান্ত করে ইয়ার লক্ষণ সমূহ কি কি এই যিকেটি শিশুক আক্রান্ত হওয়ার পিছর নির্দিষ্ট কেটামান লক্ষণ লোক চিকিৎসালয়ত ভর্তি করা হয়েছিল বিশেষকৈ গুজরাটের কেবাখনো চিকিৎসালয়ত সরকারি চিকিৎসালয় কেখনত তাত চিকিৎসকে যেতিয়া লক্ষণ সমূহ চালে তেতিয়া প্রথমেই সন্দেহ গল যে এয়া হয়তো চান্দিপুরা ভাইরাস হব পারে এটা চান্দিপুরা ভাইরাসত আক্রান্ত হওয়া শিশুসকল বিশেষকৈ যেহেতু নিশ্চিতকরণের বাবে এই গোটেই প্রক্রিয়াটো যে চান্দিপুরা ভাইরাসেই হয় যদি বা চিকিৎসক এক প্রকার নিশ্চিত কিন্তু সেই স্যাম্পলখিনি NIV বা ন্যাশনাল ইনস্টিটিউট অফ ভাইরোলজি পুনেলৈ প্রেরণ করা হয়েছে এতিয়াও বহু শিশু যেহেতু আক্রান্ত হয়ে আছে শিশুসকলক ফ্লু লাইক সিমটম বা ফ্লুর দরে দেহত কিছু সিমটমসে দেখা দিছিল সেয়াই নহয় মৃত্যু ঘটালৈকে এই যে পরিবেশ বা যে পরিস্থিতি পরিস্থিতি অধিক গম্ভীর হয়ে গৈ আছিল প্রথমে যি কেস পোহরলৈ আহিছিলে আউটব্রেক বুলি এতিয়া ইয়াক কোৱা হৈছে যে হিমাতনগর আৰু সাবরকান্থা জিলা দুখনত তাত যি স্বাস্থ্য কেন্দ্র আছে চিকিৎসালয় আছে তাত সরকারি চিকিৎসালয়ত চিকিৎসকে প্রথমে এইখিনি কথা পোহরলৈ আহে যে এই চান্দিপুরা ভাইরাসের দ্বারা আক্রান্ত হয়েছে ছটি শিশুর মৃত্যু গুজরাটত পাঁচটা দিনত নিশ্চিত রূপত ইয়াক উদ্বিগ্নতার কারণ হয়ে পড়েছে কিন্তু জানেনে এই চান্দিপুরা ভাইরাস কি চান্দিপুরা ভাইরাস আসলতে হয় স্যান্ডফ্লাই কামুরিলে স্যান্ডফ্লাই মানে মহর দরে মহে কামুরার ধরনরে ই গোটে বেমারটো বা যে ধরনের ডেঙ্গি হয় বা যে ধরনের ম্যালেরিয়া হয় সেই ঠিক একে ধরনের স্যান্ডফ্লাই SANDFLY স্যান্ডফ্লাই বলে সহজে কবলে গেলে তেনেকা মহ জাতীয় এবিধ পোক বা মহ জাতীয় তেনেকা এবিধ পতঙ্গ কক পোক কক সেই স্যান্ডফ্লাই বা মহ বা মাখি সদৃশ স্যান্ডফ্লাই কামুরার ফলতে বা ইনফেক্টে যি স্যান্ডফ্লাই দেহত সেই চান্দিপুরা ভাইরাস লৈ ফুরিছে তেনেকুৱা স্যান্ডফ্লাই যদি কামুরে সেই স্যান্ডফ্লাইয়ের পৰা ইনফেক্টেড স্যান্ডফ্লাইয়ের পৰা এই চান্দিপুরা ভাইরাস দেহত বিয়পি পৰিব পাৰে যদিও বা স্বাস্থ্য বিভাগৰ ফালৰ পৰা জনোৱা হৈছে যে ই কন্টেজিয়াস নহয় অর্থাৎ এগৰাকী শিশুৰ পৰা বা এগৰাকী লোকৰ পৰা আন এগৰাকীলৈ ই বিয়পি নপৰে কিন্তু সেইবিধ স্যান্ডফ্লাই ইনফেক্টেড স্যান্ডফ্লাই যদি কামুরে সেই কামুরা স্যান্ডফ্লাইয়ের সেই কামুরার ফলতে দেহত চান্দিপুরা ভাইরাসর পৰা সংক্রমণ আরম্ভ হব পাৰে আৰু সংক্রমণৰ যিটো লক্ষণ সেয়া জ্বর হব প্রথমে জ্বর দেখা দিব দেহ তারপিছতে আরম্ভ হব আন আনুষাঙ্গিক কিছু কথা যেনে বিশেষকৈ যেহেতু ই 9-14 বছৰ শিশুসকলৰ ক্ষেত্ৰত অধিক যেন গুৰুতর রূপ লৈকৈ ফ্লু লাইক সিমটমসৰ কথা কোৱা হৈছে অর্থাৎ যেনে জ্বর সর্দি বা মূৰ ঘূৰোৱা মূৰ বিষ আৰম্ভ হব ভমিটিং হব বমি হবলৈ আৰম্ভ কৰিব আৰু তেনেকৈ আচলতে এটা সময়লৈকে যদি অৱস্থা গুৰুতৰ হৈ পৰে এটা সময়লৈকে কোমালৈ আক্রান্ত ব্যক্তিগৰাকী যাব পাৰে অর্থাৎ পৰিস্থিতি খুব গুরুতর হয়ে পড়ব পারে কিন্তু আর উদ্বিগ্নতার বা উদ্বিগ্নতা বা লক্ষণীয় বিষয়টি হয়েছে যে ইয়ার ডেফিনেট কোনো তেনেকুৱা ট্রিটমেন্ট নাই যে ট্রিটমেন্ট করে থাকে সেয়া বিভিন্ন দিশে ট্রিটমেন্ট করে থাকে কিন্তু ডেফিনেট আসলতে ট্রিটমেন্ট কলে ভুল হব ডেফিনেট ঔষধ কোনো নাই তেনেকুৱা যে এইবিধ ঔষধ দিলে এই চান্দিপুরা ভাইরাসের যদি দেহত উৎপত্তি হয়েছে বা দেহত যদি আক্রান্ত হয়েছে কোনোবা এগারী সেই ভাইরাসের দ্বারা সেই ডেফিনেট এবিধ ঔষধ খালে সি নিরাময় লাভ করব তেনেকুৱা নাই ট্রিটমেন্টর পদ্ধতিটি অকনমান বেলেগ ধরনের আসলতে চিকিৎসকে করে নিরীক্ষণত থাকে বা যদি
সময় থাকোঁতে বা আগতীয়াকৈ যদি চিম্পটমসমূহ দেখা দিয়াৰ লগালগে যদি ট্ৰিটমেণ্ট আৰম্ভ হৈ যায় তেনেহ'লে চিকিৎসকে বহুখিনি আচলতে সুস্থ কৰি তুলিবলৈ সক্ষম হয় বুলি কোৱা হৈছে কিন্তু নিৰ্দিষ্ট তেনেকুৱা ঔষধ নাই কোনো নিৰ্দিষ্ট ঔষধৰ ট্ৰিটমেণ্ট তেনেকৈ নাই এতিয়া গুজৰাটৰ যিটো অৱস্থা এলাৰ্মিং বা কিছু এলাৰ্ট জাৰি কৰাৰ দৰেই হৈছে যদিও বা স্বাস্থ্য মন্ত্ৰালয়ৰ ফালৰ পৰা কোৱা হৈছে যে ভয় খাবলগীয়া তেনেকুৱা কোনো কথা নাই কিন্তু সজাগ হৈ থাকিবলৈ কোৱা হৈছে বা বিশেষকৈ মহৰ কামোৰৰ পৰা আৰু এই চান্দিপুৰা ভাইৰাছ কেতিয়াবা সেই মহ মাখিৰ কামোৰৰ পৰা হ'ব পাৰে যদি সেই মহ বা মাখিবিধৰ গাত সেই ভাইৰাছবিধ আছে বিশেষকৈ এই যিটো বৰ্ষাকালীন ঋতু ৰেইনি ছিজন বুলি যাক কোৱা হয় বৰ্ষাকালীন এই বাৰিষাৰ সময়ছোৱাতেই আচলতে এই চান্দিপুৰা ভাইৰাছৰ সংক্ৰমণৰ ঘটনাবোৰ সাধাৰণতে পোহৰলৈ আহে 2017 চনত WHO ইয়াক বিশেষ ধৰণে তালিকাভুক্ত কৰিছিলে উদ্বিগ্নতাৰ কাৰণে হৈ পৰিছিলে আৰু এতিয়া আমি যিহেতু আপোনালোকক জনাইছোঁ যে 12গৰাকীকৈ এতিয়ালৈকে তেনেকুৱা আক্ৰান্তৰ ঘটনা পোহৰলৈ আহিছে গুজৰাটৰ ফালৰ পৰা স্বাস্থ্যমন্ত্ৰী ঋষিকেশ পাটেলে তেওঁ কিছু বিৱৰণ দাঙি ধৰিছে যে কি কি হৈছে প্ৰথমে হিমাতনগৰ আৰু সাবৰকান্থা নামৰ যি দুখন জিলা গুজৰাটৰ তাত এই ঘটনা পোহৰলৈ আহিছিলে য'ত 4গৰাকী শিশুৰ মৃত্যু ঘটিছিলে চিম্পটমসমূহ একেধৰণৰ আছিলে আৰু তাৰ পিছত শেহতীয়াকৈ আকৌ 2টি শিশুৰ মৃত্যুৰ ঘটনা ঘটিছে অৱশ্যে আৰু কেইবাজনো চিকিৎসাধীন হৈ থকা গুজৰাটৰ এগৰাকী মধ্যপ্ৰদেশৰ এগৰাকী ৰাজস্থানৰ বুলি জনা গৈছে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন বিশ্ব স্বাস্থ্য সংস্থাই পটেনচিয়েল প্ৰায়ৰিটি ডিজিজ বুলি এই চান্দিপুৰা ভাইৰাছক 2017 চনক তালিকাভুক্ত কৰিছিলে কিন্তু আমি আৰু এই যি ৰেয়াৰ অৰ্থাৎ খুব বৰ বেছি ই নঘটে কিন্তু ৰেয়াৰ কিন্তু খুব মাৰাত্মক এটা সময়ত 2003-04 চনত যি মৰ্টালিটি ৰেট যে মৃত্যু ঘটিবই গুজৰাটত 75% আছিলে 75% মৰ্টালিটি ৰেট আছিলে বাকী বাকী ঠাইসমূহত প্ৰায় 56% মৰ্টালিটি ৰেট আছিলে কেৱল এছিয়াই নহয় আফ্ৰিকাৰো আন আন ঠাইতো পোৱা গৈছে এছিয়াৰো আন আন ঠাইতো ইয়াক পোৱা গৈছে এতিয়া এই যিবিধ ৰোগ এই ৰোগবিধত দেখা গৈছে যে সাধাৰণতে আউটব্ৰেক যদি এটা ঠাইত হয় কেতিয়াবা কোনো কোনো ঠাইত এই আউটব্ৰেকবোৰ হ'ব পাৰে কিন্তু 2003-04 চনত এতিয়া প্ৰায় 322গৰাকী শিশুৰ যেতিয়া মৃত্যু ঘটিছিল অন্ধ্ৰপ্ৰদেশত 183গৰাকীৰ মৃত্যু ঘটিছিলে আক্ৰান্ত বহু হৈছিলে মহাৰাষ্ট্ৰত তেতিয়া 115গৰাকীৰ মৃত্যু ঘটিছিলে গুজৰাটত 24গৰাকীৰ মৃত্যু ঘটিছিলে আৰু খুব উদ্বিগ্নতাৰ এতিয়া চিম্পটমছ বুলি ক'বলৈ গ'লে বিশেষকৈ শিশুসকল যিহেতু ইয়াৰ দ্বাৰা অধিক আক্ৰান্ত হয় জ্বৰ হ'ব পাৰে কঁপনি উঠিব পাৰে কৈছোঁ ইতিমধ্যে ডায়েৰিয়া হ'ব পাৰে বমি কৰিবলৈ আৰম্ভ কৰিব বা খুব কঁপিবলৈ আৰম্ভ কৰিব তেনেকুৱা হ'ব বা ভ্ৰম হ'ব পাৰে তেনেকুৱা ধৰণৰ আচলতে খুব বেছি জ্বৰ হ'লে যিটো ঘটনা ঘটে তেনেকুৱা ধৰণৰ আৰু এটা সময়ত কোমালৈ গৈ মৃত্যু পৰ্যন্ত ঘটি যায় যদিহে সঠিকভাৱে ইয়াৰ ট্ৰিটমেণ্ট নহয় চিকিৎসাধীন নহয় এতিয়া মৃত্যুৰ যিটো কাৰণ চান্দিপুৰা ভাইৰাছৰ দ্বাৰা কোনোবা এগৰাকী আক্ৰান্ত হ'লে মৃত্যুৰ কাৰণ হয় যদি মৃত্যু ঘটিছে সেই মৃত্যুৰ কাৰণ কিন্তু একিউট এনচেফেলাইটিছ বুলি কোৱা হৈছে এনচেফেলাইটিছ অৰ্থাৎ ব্ৰেইন টিছু যেতিয়া ফুলি যায় সেই এনচেফেলাইটিছ আমি যি এনচেফেলাইটিছৰ কথা কৈ থাকোঁ সেই এনচেফেলাইটিছ সদৃশ যিটো পৰিৱেশ বা যিটো পৰিস্থিতিৰ দেহত উদ্ভৱ হয় এই চান্দিপুৰা ভাইৰাছত আক্ৰান্ত হোৱাৰ পৰা সেই তেনেকৈ কোনোবা এগৰাকী ৰোগৰ মৃত্যু পৰ্যন্ত ঘটিব পাৰে স্পেচিফিক এণ্টিভাইৰেল ট্ৰিটমেণ্ট ইয়াৰ নাই কিন্তু আনো ছাপৰ্টিভ আৰু বেলেগ ধৰণৰ ট্ৰিটমেণ্ট দিয়া হয় এতিয়া চিকিৎসালয়ৰ ফালৰ পৰা কোৱা হৈছে বা স্বাস্থ্য বিভাগৰ ফালৰ পৰা কোৱা হৈছে যিহেতু এই চান্দিপুৰা ভাইৰাছবিধ কোনো চেণ্ডফ্লাই বা তেনেকুৱা আক্ৰান্ত হৈ থকা চেণ্ডফ্লাই বা মহে কামুৰিলে দেহত ই সংক্ৰমণ হ'ব পাৰে সংক্ৰমণ ঘটিব পাৰে সাধাৰণতে যদি তেনেকুৱা স্থানত আচলতে য'ত এই ঘটনাবোৰ অধিক ঘটিছে তাত যদি কিছু চাফ চিকুণতা বৰ্তাই ৰাখিব পৰা যায় কিছু হাইজিন মেইনটেইন কৰিব পৰা যায় তেনেহ'লে ইয়াৰ পৰা পৰিত্ৰাণ কিছু পাব পৰা যাব পাৰে গুজৰাটত এতিয়া প্ৰায় 50টামান বিশেষ টীম গঠন কৰি দিয়া হৈছে যি টীমসমূহে বিভিন্ন ঠাইত স্ক্ৰীন কৰিছে বা তেওঁলোকক নিৰ্দিষ্ট কিছু দায়িত্ব ভগাই দিয়া হৈছে এতিয়ালৈকে প্ৰায় 2000ৰো অধিক ঘৰ সেই বিশেষ স্প্ৰে' ফগিং আদি কৰা হৈছে কিয়নো ফগিং আদি কৰাৰ পৰিপ্ৰেক্ষিতত যদি এই চেণ্ডফ্লাই নোহোৱা হয় তেনেহ'লে অনুমান কৰিব পাৰি বা বুজি ল'ব পাৰি যে ইয়াৰ কামোৰাও ঘটনাবোৰ নঘটিব চেণ্ডফ্লাইৰ দ্বাৰা বা তেনেকুৱা মহৰ কামোৰো নহ'ব আৰু তেনেহ'লে সেই আক্ৰান্ত হোৱাৰ সংখ্যাও কমি যাব লাহে লাহে এতিয়ালৈকে প্ৰায় 18,000-18,500 লোকক স্ক্ৰীন কৰা হৈছে যে তেওঁলোকৰ দেহত তেনেকুৱা কিবা বিশেষ লক্ষণে দেখা দিছে নেকি কিয়নো ইয়াৰ মৰ্টালিটি ৰেট বা মৃত্যুৰ হাৰ যিহেতু অধিক তাৰ বাবে অধিক সতৰ্কতা অৱলম্বন কৰা হৈছে এক প্ৰকাৰ চাবলৈ গ'লে কিছু উদ্বিগ্নতাৰ কাৰণ বহু ঘৰ প্ৰায় 4,000-5,000 ঘৰ এতিয়ালৈকে স্ক্ৰীন কৰা হৈছে আৰু তাৰে 2,000 ঘৰত ফগিং আদিৰ ব্যৱস্থা কৰা হৈছে কিছু তেনেকুৱা কীটনাশক দ্ৰব্য ছটিওৱা হৈছে
বাতেনিকা বিশেষ ফগিংৰ ব্যৱস্থা কৰা হৈছে আৰু যদি ইয়াত সাবলৈ যোৱা যায় বিশেষকৈ গুজৰাটৰ স্বাস্থ্য মন্ত্রী ঋষিকেশ পাটেলে জনোৱা অনুসৰি যে প্ৰিভেন্টিভ মেজৰ্ছ অৰ্থাৎ আমাক নিজকে তেনেকুৱা সেনফ্লাইৰ কামুৰৰ পৰা হে পুক বিধৰ কামুৰৰ পৰা যদি ৰক্ষা কৰিব পৰা যায় সেনফ্লাইৰ পৰা যদি কামুৰ নোখোৱাকৈ আমি থাকিব পাৰো অৰ্থাৎ আমি আঠুৱাটৰি হুলু হোৱাৰ সময়ছোৱাত বা তেনেকৈ কাপোৰ পিন্ধাৰ সময়ছোৱাতো গোটেই দেহ থাকিব পৰাকৈ তেনেকুৱা কাপোৰ পৰিধান কৰিলোঁ বা পৰিষ্কাৰ পৰিচ্ছন্নতা চাফ চিকুণতা যদি বৰ্তাই ৰাখিলোঁ তেনেকুৱাকৈ হয়তো বাচি থাকিব পৰা যায় অৰ্থাৎ প্ৰিকশনাৰী মেজাৰ্ছৰ কথা কিছু কোৱা হৈছে কিন্তু এই মুহূৰ্তত NIV পুনৰ পৰা কি কি ৰিপৰ্ট আহে তাৰ ওপৰতো বাকীখিনি একশ্যন প্লেন হয়তো নিৰ্ভৰ কৰিব আৰু লগতে কিন্তু স্বাস্থ্য বিভাগৰ ফালৰ পৰা গুজৰাটত বহুখিনি সতৰ্কতা অৱলম্বন কৰা হৈছে স্বাভাৱিকতে গুজৰাটৰ এই ঘটনাটোৱে কিন্তু আন আন ঠাইতো উদ্বিগ্নতাৰ সৃষ্টি কৰিছে কিয়নো ইতিমধ্যে এনেকুৱা ঘটনা আগতেও ঘটিছে য'ত বহু সংখ্যক শিশুৰ মৃত্যু ঘটিছিলে পুনৰাই যাতে তেনেকুৱা উদ্ভৱ নহওক পৰিস্থিতি তাৰ বাবে বিশেষ নজৰ ৰাখি আছে বিভিন্ন ঠাইত বিশেষকৈ সম্ভাৱ্য এই আক্ৰান্ত হোৱা অঞ্চলসমূহ য'ত য'ত আচলতে সেই চিমটমছসমূহ বিশেষ চিমটমছসমূহ দেখা দিয়া কিছু ৰোগী গৈ চিকিৎসাধীন হ'বলগীয়া হৈছে সেই ঠাইসমূহত বিশেষকৈ নিৰীক্ষণৰ ব্যৱস্থা অধিক কৰা হৈছে স্বাস্থ্য বিভাগৰ ফালৰ পৰা বা চৰকাৰৰ ফালৰ পৰা যিধৰণে খবৰ আগবাঢ়ে বা চান্দিপুৰা ভাইৰাছৰ আৰু যদি কিবা আপডেট আহে আমি আমাৰ দৰ্শকক নিশ্চয়কৈ জনাই গৈ থাকিম কিন্তু এই মুহূৰ্তত সন্দেহজনক ছাছপেক্টেড এই চান্দিপুৰা ভাইৰাছৰ কেছসমূহ কিন্তু বাঢ়িছে আৰু সেয়া উদ্বিগ্নতাৰ হাৰত বঢ়াটোৱে কিন্তু এতিয়া চাবলৈ গ'লে গুজৰাটত কিছু এটা উদ্বিগ্নতাৰ পৰিৱেশৰ সৃষ্টি কৰিছে বিদায় লম ইয়াৰে সৈতে।